নমস্কাৰ সকলোলৈকে মই আজি কপিল ছাৰ তোমালোকৰ আগত বায়োলজিৰ প্ৰথম চেপ্টাৰটো পঢ়িব ওলাইছো তাৰ আগতে মই ক'ব বিচাৰিছো সকলোকে স্বাগতম জনাইছো আমাৰ ষ্টুডেন্ট গাইড ইউটিউব চেনেললৈ মই ইয়াৰ আগতে এটা আৰম্ভণি ক্লাছ কৰিছিলো তাত আমি চাইছিলো যে কোনবিলাক চেপ্টাৰ আহিব আৰু যিবিলাক চেপ্টাৰৰ কন্টেন্ট বিলাক ভিতৰত কেনেকুৱা হয় আমি গোটেইখিনি বস্তু চাইছিলো আৰু অলপ মই থুলমুলকে কৈছিলো যে বেষ্ট বুকস মানে তোমালোকে যদি কোনোবাই এনচিইআৰটি খনৰ বাহিৰে বেলেগ কিতাপো পঢ়িব বিচাৰা তেতিয়া কেনেকুৱা বা কোনখন বুক পঢ়িব লাগে আমি ইমানখিনি কথা চাইছিলো আমি আজি আৰম্ভণি কৰিম সেক্সুৱেল ৰিপ্ৰডাকশন ইন ফ্লাৱাৰিং প্লান্টস চেপ্টাৰটো আমি প্ৰথমৰ পৰা আৰম্ভ কৰিম তো আশা কৰিছো তোমালোকে মনোযোগেৰে শুনিবা আৰু ভালকে পঢ়িবা আৰু মই আশাবাদী তোমালোকৰ মানে তোমালোকে যে ভালকে কথাবিলাক শুনিবা বা মনোযোগ দিবা বা অন্যমনস্ক নোহোৱা তো আমি বেছি পলম নকৰো আৰম্ভ কৰো আৰু লগতে তোমালোকৰ ক্লাছটোৰ শেষত যিটো হ্যান্ড রিটেন পিডিএফ দিয়া যাব তো পিডিএফৰ পৰাও মই কিছুমান নোটস তোমালোকক পঢ়ি মাজে মাজে যাম তো আমি আৰম্ভ কৰিবলৈ ওলাইছো সেক্সুৱেল ৰিপ্ৰডাকশন ইন ফ্লাৱাৰিং প্লান্ট আমাৰ প্ৰথম পেৰাগ্ৰাফটো আমি জাস্ট পঢ়ি যাম মানে যিবিলাক বস্তু আমাৰ বেছি ইম্পৰ্টেন্ট নহয় সেইবিলাক আমি ইমান এটা মানে বেছি লাগি নাথাকো যিবিলাক এক্সাম ওৰিয়েন্টেড যৰ পৰা প্ৰশ্ন অহাৰ চান্সেছ বেছি আছে আমি তেনেকুৱা বিলাক বস্তুৱে বেছি চাম তো এতিয়া চাবা প্ৰথম পেৰাগ্ৰাফটো আমি এটা জাস্ট ৰিডিং কৰি যাম Are we not lucky that plants reproduce sexually? The myriads of flowers that we enjoy gazing at, the scents and the perfumes that we swoon over, the rich colors that attracts us, are all there as an aid to sexual reproduction. মানে আমি এটা কথা আচৰিত লাগে ভাবিলে যে ফুলৰ কেনেকৈ sexual reproduction হ'ব পাৰে বা ফুল গছৰ কেনেকৈ sexual reproduction হ'ব পাৰে বাট এইটো এটা ডাঙৰ মিৰাকল বুলি তোমালোকৰ ক'ব লাগিব যে ফ্লাৱাৰ প্ৰথম পইণ্টটোৱে আমাক দিছে যে flower a fascinating organ of an angiosperm এটো বহুত এটা ইম্পৰ্টেন্ট পইণ্ট হয় মাৰ্ক কৰিবা এটো তোমালোকৰ which of the following is a fascinating organ of angiosperm বুলি তোমালোকক এমসিকিউ খুদিব পাৰে অপচন দিব পাৰে flowers stem roots আৰু তোমাৰ leaves দিব পাৰে তো তেতিয়া তোমালোকে কি বুলি ক'ব লাগিব fascinating organ of angiosperm is flower ঠিক আছে তো আমি ফাৰ্স্ট পইণ্ট এটা গম পালো যে flower a fascinating organ of angiosperm. আমি ফার্স্ট এটা পয়েন্ট গম পালো যে ফ্লাৱাৰ কি হৈছে ফ্যাসিনেটিং অর্গান অফ এনজিওস্পার্ম আমি গম পালো তাৰ পিছত চাবা flowers do not exist only for us to be used for our own selfishness all flowering plants show sexual reproduction এইটো এটা ইম্পৰ্টেন্ট লাইন হয় মনোযোগ দিবা all flowering plants show sexual reproduction মানে এনেকুৱা নহয় যে flowering plantsৰ ভিতৰত কিবা এক্সেপশন আছে যে বেলেগ এনেকুৱা কোনোবা ফ্লাৱাৰ আছে যি নেকি sexual reproduction show নকৰে এনেকুৱা একো এক্সেপশন নাই মানে আমি কি বুজিলো all flowering plants show sexual reproduction মানে সকলো ধৰণৰ ফুল বা ফুলৰ গছৰ কি হয় sexual reproduction হয় আমি এটো গম পালো প্ৰথম প্যাৰাগ্ৰাফটো তেনেকুৱা বেছি ইম্পৰ্টেন্ট লাইন নাই কিন্তু এটো জাস্ট তোমালোকে মনত ৰাখিবা যে all flowering তোমালোকক কেতিয়াবা state true or false বুলি কোৱেশ্চনছ কিছুমান দিব পাৰে যে দিব পাৰে all flowering plants show sexual reproduction is the statement true or false সুধিব পাৰে যে এই তলত দিয়া ষ্টেটমেন্টটো তোমালোকৰ শুদ্ধ নে অশুদ্ধ তোমালোকে ক'ব পাৰিব লাগিব তোমালোকে ভাবিব পাৰা যে এক্সেপশনও থাকিব পাৰে কেতিয়াবা কাৰণ সকলোখিনি ফুলৰ মানে ফুল বা ফুলৰ গছে সেক্সুৱেল ৰিপ্ৰডাকশন শো নকৰিবও পাৰে কিন্তু তেনেকুৱা নহয় কি বুলি পালো আমি তেতিয়া হলে সকলো ধৰণৰ ফুল বা ফুলৰ গছে সেক্সুৱেল ৰিপ্ৰডাকশন শো কৰে তাৰ পিছত চাও আমি look at the diversity of structures of the inflorescence flowers and floral parts shows an amazing range of adaptations to ensure formation of the end products of sexual reproduction the fruits and seeds আচ্ছা এটো কথা মনত ৰাখিবা যে end product of the sexual reproduction is the fruit and seeds তো এটো মনত ৰাখিবা যে end products মানে sexual reproduction এটা ফুলৰ গছত হোৱাৰ পিছত শেষত কি কোনটো ষ্টেজত আহে আমি কি পালো seeds and fruits চাবা তুমি এটা নতুন গছৰ পুলি এটা বা ফুলৰ পুলি এটা হ'ব কাৰণে সেইটো কৰ পৰা হ'ব ডেফিনেটলি এটা সিডৰ পৰা হ'ব আৰু সেই সিডটোৱে এটা ফুল গছ বা সাধাৰণতে এজোপা গছৰ বা এনজিওস্পাৰ্মৰ লাষ্ট ষ্টেজ থাকিব বা ফ্ৰুইট কিছুমান তোমাৰ আমি পাম পঢ়িম হেবিলাক থেলামাস ফ্ৰুইটছ আছে নন থেলামাস ফ্ৰুইটছ আছে সেইবিলাক আমি পঢ়িম বাৰু কিন্তু মই তোমালোকক কথাটো থুলমুলকে কৈ দিছো যে এন্ড প্ৰডাক্টস অফ এ
এনজিওস্পার্ম বা ফ্লাৱাৰিং প্লান্ট বুলি ক'লে কি বুলি ক'ব লাগিব সিডস বা ফ্ৰুইটস আমি সেই দুটা লাইনে ফার্স্ট প্যাৰাগ্ৰাফটোৰ পৰা ইম্পৰ্টেন্ট যিখিনি তোমালোকে অকমান হলেও মানে মনোযোগ দিবলগীয়া হয় তাৰ পিছত চাম আমি এটো লাইন পঢ়ি মানে ইমান ইম্পৰ্টেন্ট নহয় পঢ়িব নালাগে তো আমি প্ৰথম এটা কথা গম পালো প্ৰথম প্যাৰাগ্ৰাফটোৰ পৰা যে আমি প্ৰথম এইটো বস্তু চাম যে ফ্লাৱাৰ এ ফ্যাসিনেটিং অৰ্গান অফ এনজিওস্পার্ম এইটো কথা আমি চাম বুজি পালো যে মই লিখিয়ে দিছো যেহেতু ফ্লাৱাৰ এ ফ্যাসিনেটিং অৰ্গান অফ এনজিওস্পার্ম এইটো অনুকে এমসিকিউ দিব পাৰে ঠিক আছে তাৰ পিছত অল ফ্লাৱাৰিং প্লান্টস ফৰ সেক্সুৱেল ৰিপ্ৰডাকশন তাৰ পিছত এণ্ড প্ৰডাক্টস অফ সেক্সুৱেল ৰিপ্ৰডাকশন is fruits and seeds তো আমি এই তিনটা পইণ্ট ফাৰ্স্ট প্যাৰাগ্ৰাফটোৰ পৰা জানিলো তাৰ পিছত চাবা 1.1 ফ্লাৱাৰ এ ফ্যাসিনেটিং অৰ্গান অফ এনজিওস্পার্ম যেটো পইণ্ট আমি পালো সেই পইণ্টটো আমি বিস্তাৰকে চাম এতিয়া চাবা human beings have had an intimate relationship with flowers since time immemorial. Flowers are objects of aesthetic, ornamental, social, religious, and cultural value. They have always been used as symbols for conveying important human feelings such as love, affection, happiness, grief, mourning, etc. List at least 5 flowers of ornamental value that are commonly cultivated at homes and in gardens তো আমাৰ এইবিলাক মানে তোমালোকৰ জাস্ট হিষ্ট্ৰী নিচিনা কিছুমান দিছে যিবিলাকত একো সাইন্টিফিক কথা সোমাই থকা নাই বা লজিক্যাল বস্তু নহয় জাস্ট ফ্লাৱাৰৰ আইডেন্টিটি এটা কোড ব্যৱহাৰ হয় তোমালোকে হয়তো সকলোৱে গম পাও ফুল মানুহ মৰিলে ফুল দৰকাৰ হয় তোমাৰ যেটো আমাৰ ব্যৱহাৰ কৰা হয় বা তোমাৰ কিবা এটা প্ৰগ্ৰাম আছে ধৰি লোৱা বা তোমালোকৰ কিবা এটা কলেজত প্ৰগ্ৰামে আছে বা বিয়া আছে বা যতে ততে তোমাৰ কোনবা পূজাৰীয়ে পূজা কৰাৰ ক্ষেত্ৰত হল সকলোতে আমাৰ কি হয় ফুলৰ ব্যৱহাৰ হয় তো আমাৰ জাস্ট ব্যৱহাৰ বিলাকৰ কথা কৈছে সেইবিলাক ইমান মানে মাইন্ড কৰিবলগীয়া কথা নহয় ঠিক আছে তো মই তোমালোকক প্ৰথমত এটা কথা ক'ব বিচাৰিছো মই যেটো নোটস তোমালোকে পিডিএফ টো পাবা তাৰ পৰা তোমালোকক মই এটা কথা ক'ব বিচাৰিছো চাবা ফ্লাৱাৰ যেটো আমি পঢ়িলো যে ফ্লাৱাৰ এ ফ্যাসিনেটিং অৰ্গান অফ এনজিওস্পার্ম বুলি আমি যেটো লাইন পঢ়িছিলো তাৰ লগত মই দুটামান কথা আৰু তোমালোকক এড কৰি দিছো মনোযোগেৰে শুনা যে এইখিনি বস্তু তোমালোকে পিডিএফ আকাৰত পাই যাবা কিন্তু ঠিক আছে জাস্ট মনোযোগেৰে শুনা ফ্লাৱাৰ a fascinating organ of angiosperms. Flowers are morphological and embryological marvels and the sites of sexual reproduction. Parts of a typical angiospermic flower. Flower or parts bilak ase hol ki tomar calyx, corolla, androecium. Aru androecium ok ki boli kowa hoy male reproductive organ consisting of stamen. Androecium male reproductive organ hoy aru gynoecium ki hoy female reproductive organ consisting of ovaries, style and stigma মই আকৌ কৈছো সাধাৰণতে এটা ফুলৰ প্লান্ট বা ফুল গছৰ বা তোমাৰ এটা ফ্লাৱাৰিং প্লান্ট এনজিওস্পার্মিক ফ্লাৱাৰিং প্লান্টৰ চাৰিটা মেইনলি পাৰ্টস থাকে টিপিক্যাল পাৰ্টস চাৰিটাই থাকে ক্যালিক্স করলা এন্ড্ৰইচিয়াম আৰু গাইনেচিয়াম ঠিক আছে তো এন্ড্ৰইচিয়াম হৈ গৈছে মেল পাৰ্ট কনজিস্টিং অফ stamen only আৰু গাইনেচিয়াম কি হৈছে ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গান কনজিস্টিং অফ ovary, style and stigma. তো আমি এইখিনি কথা এডভান্সলি বুজাই দিছো মই তোমালোকক ঠিক আছে তাহলে নেক্সট টু সাম প্ৰি-ফাৰ্টিলাইজেশ্যন এইখিনিৰ পৰা আমাৰ ইম্পৰ্টেন্ট টপিক বিলাক আৰম্ভ হ'বলৈ ধৰে ঠিক আছে চাবা প্ৰি-ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰছ এণ্ড ইভেন্টছ মানে আমাক এটা ফুল ফুলাৰ আগত ফাৰ্টিলাইজেশ্যন হোৱাৰ আগত এটা ফ্লাৱাৰিং প্লান্টৰ ফাৰ্টিলাইজেশ্যন হোৱাৰ আগত প্ৰি-ফাৰ্টিলাইজেশ্যন তাৰ ষ্ট্ৰাকচাৰছ আৰু ইভেন্টছ তাত কেনেকুৱা ধৰণৰ ঘটনা ঘটে কি ষ্ট্ৰাকচাৰছ থাকে যেনেকৈ মই ক'লো ক্যালিক্স করলা এন্ড্ৰইচিয়াম বা গাইনোচিয়াম ঠিক কেনেকুৱা ধৰণৰ তাত ষ্ট্ৰাকচাৰছ থাকে বা কেনেকুৱা ধৰণৰ ঘটনা ঘটে ইভেন্টছ বিলাক কেনেকুৱা ধৰণৰ হয় সেইটো বস্তু চাম এতিয়া চাবা much before the actual flower is seen on a plant that this decision হ'ব লাগিছে এটো ঠিক আছে এটো ডিসিশন নহয় এটো এনসিআরটি প্ৰিন্টিং মিস্টেক হয়তো তোমালোকৰ ওচৰতো প্ৰিন্টিং মিস্টেক আছে the decision that the plant is going to flower has taken place. Several hormonal and structural changes are initiated which lead to the differentiation and further development of the floral primordium. তো আমাক কি বুলি কৈছে hormonal and sexual changes or কথা কৈছে sorry structural changes or কথা কৈছে হা তাৰ পিছত চাবা inflorescences are formed which bear the floral buds and then the flowers. In the flower the male and female reproductive structures the androecium and the gynoecium এটো মই তোমালোকক অলৰেডি এতিয়া ক'লো মেল পাৰ্টটো হৈ গ'ল তোমালোকৰ এন্ড্ৰইচিয়াম আৰু ফিমেল পাৰ্টটো হৈ গ'ল তোমালোকৰ গাইনোচিয়াম এটো তোমালোকৰ বহুত কনফিউজন আহিব পাৰে দেই কেতিয়াবা কি হয় মেলৰ ক্ষেত্ৰত গাইনোচিয়াম বুলি ভাবিব পাৰা
আৰু ফিমেলৰ ক্ষেত্ৰত এন্ড্ৰচিয়াম বুলি ভাবিব পাৰা নহয় তো মেলৰ কি বুলি কোৱা হয় male reproductive part is known as androecium and the female reproductive part is known as the gynoecium differentiate and develops you would recollect that the androecium consists of a whole of stamens representing the male reproductive organ তো মই ক'লো যে male reproductive organ হৈ গ'ল তোমাৰ androecium আৰু consisting of stamen যেটো মই ক'লো আৰু gynoeciumৰ তোমাৰ female reproductive part হয় আৰু তাতে কি থাকে তোমাৰ style ovary and stigma তিনটা বস্তু থাকে ঠিক আছে তো মই এটো লাইনৰ আমি এটো প্যাৰাগ্ৰাফৰ পৰা এখিনি বুজিলো যে male reproductive part তো হৈ গ'ল মই লিখি দিছো বাৰু male reproductive part তো হৈছে তোমাৰ androecium ঠিক আছে আৰু ফিমেল reproductive part তো হৈছে তোমাৰ gynoecium ঠিক আছে তো এই দুটা বস্তু মনত ৰাখিবলগীয়া কথা আৰু তোমাৰ মেল ৰিপ্ৰডাক্টিভ পাৰ্টত তোমাৰ আমাৰ আহি গ'ল তোমাৰ ৰিপ্ৰডাক্টিভ অৰ্গেনটো স্টামিন হৈ গ'ল ঠিক আছে আৰু ফিমেলত অভেৰি ষ্টাইল এণ্ড ষ্টিগমা এই তিনটা কথা আমাৰ পালো ঠিক আছে তাৰপিছত আমি নেক্সট পেজত চাম তাৰ আগতে এটা কথা মই ক'ব বিচাৰিছো এ ডায়াগ্ৰামেটিক ৰিপ্ৰেজেন্টেশন অফ LS of a flower মানে তোমালোকৰ যদি এটা ফ্লাৱাৰত তোমালোকে মাইক্ৰোস্কোপত চোৱা বা মাইক্ৰোস্কোপিক নহয় এটো মাইক্ৰোস্কোপিক টু ট্ৰান্সভাৰ্স সেকশন হৈ যাব TS হ'ব এটো লাৰ্জ সেকশন ঠিক আছে LS মানে হৈছে লাৰ্জ সেকশন অফ এ ফ্লাৱাৰ মানে যেটো তোমালোকে খালি চকুৰে দেখা পোৱা ধৰি লোৱা তোমালোকে এটা জবা ফুল দেখিছা সেই জবা ফুলটো যদি তোমাৰ খুধে যে ইয়াতে কেলিক্স কোনটো কৰলা কোনটো বা তোমালোকৰ ইয়াতে যদি খুধে পেটাল সেপাল কোনবিলাক এন্ড্ৰচিয়াম কোনটো গাইনেচিয়াম কোনটো তেতিয়া তুমি ক'ব পাৰিব লাগিব তো কেনেকৈ ক'ব পাৰিবা তুমি তো জানিব লাগিব তো আমাক এটা আইডেন্টিফিকেশন ইয়াতে দি থৈছে চোৱা অভেৰি সাধাৰণতে এই ফ্লাৱাৰটোৰ যেটো তলৰ পৰা আমি আৰম্ভ কৰিছো তোমালোকে যদি জবা ফুল প্ৰত্যেকই দেখিছা জবা ফুলৰ তলত সেউজীয়াকে ফুলটোৰ লগত যেটো বস্তু লাগি থাকে সেই পৰ্চনটোৰ ভিতৰত আমাৰ অভেৰিটো সোমাই থাকে ঠিক আছে তো অভেৰি আমাৰ এইখিনিত আমি পালো তাৰ পিছত সেপাল হৈ গ'ল আমাৰ তোমালোকে হয়তো দেখিছা যে সেই মই যেটো সেউজীয়া পৰ্চনৰ কথা ক'লো ধৰি লোৱা জবা ফুল পাহত গুৰিত যেটো সেউজীয়া পৰ্চন আছে তাতে চাবা তোমাৰ এনেকে সৰু সৰু টুকুৰা এনেকে ধুনিয়াকে ওলাই থাকে সেইবিলাকক ক'ব সেপাল ঠিক আছে আৰু পেটাল ক'ব ফুলৰ ডাঙৰ পাহি বিলাকক মই আকৌ এবাৰ কৈছো ডাঙৰ পাহি বিলাকক পেটাল বুলি ক'ব ঠিক আছে তো পিছে পেটাল আৰু পাহি মনত ৰাখিব পাৰা তোমালোকে ঠিক আছে মই অসমীয়াত লিখি দিছো পাহি ঠিক আছে তাৰ পিছত ষ্টিগমা যিডাল অভেৰিৰ পৰা সিধা সিধি ওলাই থাকিব হেতুক আমাৰ কি বুলি ক'ব ষ্টিগমা বুলি ক'ব ঠিক আছে আৰু সৰু সৰু অকমান কাৰ্ভ হৈ মেলি যেটো তোমাৰ বাইলোব ষ্ট্ৰাকচাৰ থাকিব দুটা গুটি লাগি থাকিব দুটা গুটিৰ মাজৰ পৰা এডাল দীঘলীয়াকে ওলাই থাকিব হেতু কি বুলি ক'ব তোমাৰ এন্থাৰ বুলি ক'ব ঠিক আছে বাইলোব ষ্ট্ৰাকচাৰ ঠিক আছে আৰু ষ্টিগমা বিলাক যিবিলাক তোমাৰ একেবাৰে সিধা হৈ থাকিব তাৰ যিডাল ফিলামেন্ট হ'ব যদি ওপৰৰ পৰ্চনটো ষ্টিগমা হয় এই তলৰটো মাজৰডাল কি হ'ব তোমালোকৰ ষ্টাইল হ'ব ঠিক আছে তবে লাৰ্জ সেকশন অফ এ ফ্লাৱাৰত আমি গম পালো যে এপাহ ফুলৰ আইডেন্টিফিকেশন কৰিবলৈ তোমাক যদি এপাহ ফুল দিয়ে তোমাক যদি খুধে যে তুমি কোৱাচোন এই ফুলপাহৰ সেপাল কোনটো পৰ্চন পেটাল কোনটো পৰ্চন ঠিক আছে বা ফিলামেন্ট কোনটো কোৱা হয় এন্থাৰ কোনটো কোৱা হয় যদি তোমাক তেনেকৈ খুধে তুমি কোৱেশ্চনৰ উত্তৰটো দিব পাৰিব লাগিব যে এই বস্তুটো এনেকুৱা বা এটুকে পাৰ্টিকুলাৰ সেপাল বা পেটাল বুলি কোৱা যায় ঠিক আছে তুমি পিছলৈ যাম আমি ইয়াতে চাম এতিয়া stamen microsporangium and pollen grain মানে এইখিনি হৈ গ'ল আমাৰ স্ট্ৰাকচাৰছ খিনি প্ৰি ফাৰ্টিলাইজেশনৰ আমাৰ স্ট্ৰাকচাৰছ খিনি ঠিক আছে প্ৰি ফাৰ্টিলাইজেশনৰ এইখিনি আমাৰ স্ট্ৰাকচাৰ দেই প্ৰি ফাৰ্টিলাইজেশনৰ আমাৰ এইখিনি স্ট্ৰাকচাৰছ হৈ গৈছে তো চোৱা প্ৰথমত আমাক দেখাইছে যে stamen microsporangium and pollen grain চাবা প্ৰথমত মই ডায়াগ্ৰাম সহ দেখাব বিচাৰিছো মই যে তোমালোকক অলপ আগত ক'লো দুটা গুটিৰ লগত এনেকৈ এটা লাগি থাকে বুলি তো এইটো হৈছে এন্থাৰ আমাৰ ঠিক আছে এন্থাৰ এইটো আমাৰ হৈছে এন্থাৰ ঠিক আছে ষ্টুডেন্টস আৰু
সেই এন্থাৰৰ যিডাল দীঘলীয়া মাৰি সেডালক ক'ব আমাৰ ফিলামেন্ট এন্থাৰ আৰু ফিলামেন্ট আমাৰ ঠিক আছে আমি গম পালো ঠিক আছে তাৰ পিছত আমাৰ কি কৈছে আমি সেইটো চাবলৈ বিচাৰিম চাবা এটো আমাৰ হল টিপিক্যাল স্টামিন ঠিক আছে এটা আমাৰ স্টামেনৰ এটা মানে তোমাৰ ডায়াগ্ৰাম আমি দেখিলো যেটো আমাৰ অলৰেডি এনসাৰ দিয়াও আছে figure 1.2a shows the two parts of a typical stamin মানে আমাৰ দুটা স্টামিনৰ টিপিক্যাল পাৰ্ট দেখাইছে আৰু সেই দুটা পাৰ্টে হৈছে এটা হৈছে ফিলামেন্ট আনটো হৈছে এন্থাৰ ঠিক আছে দুটা টিপিক্যাল পাৰ্ট আমাৰ স্টামিনৰ কৈছে the long and the slender stalk called filament and the terminal generally bilobed structure called anther মানে আমি গম পালো যে anther to bilobed হয় anther to bilobed হয় MCQ need oriented প্ৰশ্ন হয় ঠিক আছে bilobe দি দিব পাৰে trilobe দি দিব পাৰে tetralobe দি দিব পাৰে তোমালোকে মনত ৰাখিব যে anther is bilobe structure তাৰ পিছত চোৱা the proximal end of the filament okay roba and the terminal generally bilobe structure called the anther ঠিক আছে তো আমি এটো কথা গম পালো দীঘলডাল ফিলামেন্ট আৰু সাইডৰ গুটি দুটা আমি কি বুলি কোৱা হ'ব anther বুলি আমি কম bilobe structure the proximal end of the filament is attached to the thalamus of the petal of the flower the number and the length of stamens are variable in flowers of different species if you were to collect a stamen each from 10 flowers each from different species and arrange them on a slide you would be able to appreciate the large variation in size seen in nature careful observation of each stamen in nature careful observation of each stamen under a dissecting microscope and making neat diagrams would elucidate the range in shape and attachment of anthers in different flowers a typical angiosperm anther is bilobed আকৌ মই কৈছো চাবা a typical angiosperm anther is bilobed আমি এটোৰ ইম্পৰ্টেন্ট এটা গম পালো with each lobe having two theca they are diathecous very important bilobed আমি গম পালো anther bilobed then আমি গম পালো যে diathecous ঠিক আছে anther is bilobed then diathecous often a longitudinal groove runs lengthwise separating the theca let us understand the various types of tissues and their organization in the transverse section of an anther the bilobed nature of an anther is very distinct in the transverse section of the anther is four-sided tetragonal structure consisting of four microsporangia তেতিয়াহলে আমি কি গম পালো anther is four-sided tetragonal আৰু এটা আমি পইণ্ট গম পালো যে anther is tetragonal four microsporangia কেটা four microsporangia আমি কি গম পালো এইখিনি লাগে আমি গম পালো যে anther is tetragonal and four microsporangia হয়তো এইখিনি ভালকে লিখাটো তোমালোকে দেখা নাপাব পাৰা that's why মই আকৌ এবাৰ তললৈ লিখি দিব লাগিব অলপ ৰবা ধৈৰ্য ধৰা ষ্টুডেন্টস মই এইখিনি লিখি দিম এতিয়া বঢ়িয়াকে থাৰ্ড পইণ্ট আমি গম পালো যে there is four-sided anther is four-sided that is tetragonal four microsporangia ঠিক আছে স্টুডেন্টস তো আমি এইখিনি লাগে গম পালো যে স্টামিনৰ আমি মানে ধৰা দেখিবলৈ কেনেকুৱা স্টামিনৰ কি হয় বাইলোব স্ট্ৰাকচাৰ ফিলামেন্ট কেনেকুৱা কি কথা গোটেইখিনি কথা আমি চালো তো আমি দেখিলো ইয়াতে এন্থাৰ এইখিনিক পৰ্চনক কয় ফিলামেন্ট এটুক কয় লাইন ডেহিসেন্স মানে ব্ৰেক হৈছে পলেন গ্ৰেইন বিলাক ওলাই আহিছে পলেন গ্ৰেইন বিলাক পলেন সেক্সৰ পৰা ওলাই আহিছে হেতুকে কি বুলি কোৱা হয় লাইন অফ ডেহিসেন্স বুলি কয় আৰু ডেহিসেন্স মানে হৈছে breakdown of the pollen sacs to overcome the pollen grains তো এটুকে কি বুলি কোৱা হয় dehiscence বুলি কোৱা হয় ঠিক আছে স্টুডেন্টস তাৰ পিছত চোৱা the microsporangia develop further and become pollen grains very important
তো আমি পলেন গ্ৰেইনছ কৰ পৰা হ'ব মাইক্ৰোস্পোৰেঞ্জিয়া যেটো আমি পালো মাইক্ৰোস্পোৰেঞ্জিয়াৰ পৰা আমাৰ কি হ'ব পলেন গ্ৰেইনছ হ'ব ঠিক আছে sorry microsporangia develop further to become pollen sacs আৰু সেই pollen sacsৰ ভিতৰতে microsporangia আমাৰ কি কয় pollen grain সোমাই থাকে মই তোমালোকক ফ্লো চাৰ্ট বনাই দিছো চোৱা এটা মই ফ্লো চাৰ্টৰ দ্বাৰা তোমালোকক বুজাব বিচাৰিছো microsporangia পৰা আহিলে তোমাৰ pollen sacsৰ পৰা হ'ব তোমাৰ pollen grain microsporangia পৰা হ'ব তোমাৰ pollen sacs হয়তো তোমালোকে সকলোৱে দেখিছা pollen sacsৰ পৰা dehiscence হৈ কি হ'ব pollen grain হ'ব এই বস্তুটো তোমালোকে সকলোৱে মনত ৰাখিবা তাৰ পিছত চোৱা structure of microsporangium to কেনেকৈ আমাক কৈছে in transverse section a typical microsporangium appears near circular in outline মানে microsporangium দেখিবলৈ কেনেকুৱা হ'ব circular in outline হ'ব circular in outline it is generally surrounded by four wall layer very much মানে 5 মাৰ্কৰ কোৱেশ্চন নহলে 3 মাৰ্কছৰ কোৱেশ্চন আহিব পাৰে এই প্যাৰাগ্ৰাফটোৰ পৰা আহিব লাগে ষ্টুডেন্টস মই তোমালোকক মাৰ্ক কৰি দিছো যিবিলাক বস্তু মই মাৰ্ক কৰি দিছো সেইকেইটা বস্তু খুব ধুনীয়াকৈ মনত ৰাখিবা 5 নহলে 3 মাৰ্কছ কোৱেশ্চন 5 নহলে 3 মাৰ্কছ কোৱেশ্চন 5 নহলে 3 মাৰ্কছ কোৱেশ্চন এই প্যাৰাগ্ৰাফটোৰ পৰা আহিব আৰু প্যাৰাগ্ৰাফটোত আমি কি পাই আছো চাবা structure of microsporangium in a transverse section তোমালোকক সুধিব পাৰে give a brief description of the structure of microsporangium বা give a brief description about the four layers of the microsporangia চাৰিটা লেয়াৰ আছে 1 2 3 4 চাৰিটা লেয়াৰ আছে বাহিৰৰ পৰা ভিতৰলে বা ভিতৰৰ পৰা বাহিৰলে তোমালোকে যেনেকৈ সুবিধা হয় তেনেকৈ লিখিলে মাৰ্কস পাবা কিন্তু তোমালোকে এটা অৰ্ডাৰত লিখিব লাগিব আইদাৰ তোমালোকে বাহিৰৰ পৰা ভিতৰলৈ লিখিব লাগিব নহলে তোমালোকে কি কৰিব লাগিব ভিতৰৰ পৰা বাহিৰলৈ লিখিব লাগিব কিন্তু তোমালোকে কোনোবা এটা অৰ্ডাৰতহে লিখিব পাৰিবা ঠিক আছে ষ্টুডেন্ট তাৰ পিছত চোৱা এতিয়া আকবা পঢ়ি হৈছে চাবা in a transverse section a typical microsporangium appears near circular in outline তো circular in outline আমি গম পালো it is generally surrounded by four wall layers it is generally surrounded by four wall layers the epidermis outermost is known as the epidermis first one epidermis endothecium second one middle layer third one and the fourth one and innermost one is the tapetum মই আকৌ এবাৰ লিখি দিছো তোমালোকে চাবা ইয়াতে লিখি দিম মই বঢ়িয়াকে four wall layer আমি প্ৰথমত পালো epidermis second পালো আমি endothecium third আমি পালো middle layer আৰু আমি fourth পালো tapetum এটো very important students tapetum তো আমি চাৰিটা লেয়াৰ পালো চাৰিটা লেয়াৰত আমি outermost পালো কি outermost আমি কি পালো epidermis বুলি ক'লে সকলোৱে গম পায় epidermis মানে হৈছে outermost ঠিক আছে আৰু tapetum টো হৈছে আমাৰ innermost ঠিক আছে ষ্টুডেন্টস তো innermost layer তোমালোকক যদি কোনোবাই সোধে যে innermost layer কোনটো which of the following is the innermost layer out of the four wall layers of the microsporangium তোমালোকে ক'ব পাৰিব লাগিব যে tapetum is the innermost layer তো আমি next পেজত আমি কি চাম এটা ডায়াগ্ৰাম চাম ঠিক আছে ষ্টুডেন্টস তাৰ আগতে আমি চাই লৈছো যে the outer three wall layers perform the function of protection and help in dehiscence of anther to release pollen এই লাইনটো very important চাবা the outer three wall layers perform the function of protection and help in dehiscence of anther to release pollen মানে আমাক কি কৈছে প্ৰথম তিনিটা লাইন মানে বাহিৰৰ পৰা প্ৰথম তিনিটা লাইন epidermis endothecium middle layer এই তিনটা লেয়াৰে কি কৰে তাহাঁতৰ ফাংচন হল protectionত হেল্প কৰে তাহাঁতৰ ফাংচন হল protection epidermis
এণ্ডোথেচিয়াম মিডল লেয়াৰ তাহাঁতে কি কৰে পলেন সেক্স এন্থাৰৰ পলেন সেক্স ডেহিসেন্স মানে ব্ৰেকডাউন হৈ পলেন গ্ৰেইন ওলোৱাত সহায় কৰে তাৰ পিছত আমি কি গম পালো যে প্ৰটেকচনত সহায় কৰে প্ৰথম তিনিটা লেয়াৰ বাহিৰৰ পৰা প্ৰথম তিনিটা লেয়াৰ এপিডাৰ্মিছ এণ্ডোথেচিয়াম মিডল লেয়াৰ এই তিনিটা লেয়াৰে কি কৰে এন্থাৰৰ পৰা পলেন সেক্স ডেহিসেন্স হৈ পলেন গ্ৰেইন ওলোৱাত সহায় কৰে আৰু প্ৰটেকচন সাপোৰ্ট সিস্টেম বা প্ৰটেক্ট কৰে টেপেটাম ইনাৰমোষ্ট লেয়াৰ ভিতৰত বেয়া বস্তু একো সোমাব নোৱাৰাকে ব্যাকটেৰিয়া মাইক্ৰোঅৰ্গানিজমে এটেক কৰিব নোৱাৰাকে বা পোক পতংগ বেছিকৈ সোমাব নোৱাৰাকে প্ৰটেকচন কৰে প্ৰটেকচন মানে যিকোনো প্ৰটেকচন হ'ব পাৰে ঠিক আছে তো প্ৰটেকচন কৰে ষ্টুডেন্টস ঠিক আছে তাৰ পিছত চাবা the innermost wall layer is the tapetum ঠিক আছে তো মই কলোৱে যেহেতু innermost তোমাৰ tapetum it nourishes the developing pollen grains MCQ NEETৰ very most important question very important question এটো NEETত আহিয়ে থাকে বুলি ক'লে বেয়া নহয় it nourishes the developing pollen grains students tapetum কি হয় তোমাৰ tapetumে nourishment দিয়ে ঠিক আছে innermost layer tapetumে nourishment দিয়ে কাক দিয়ে pollen grain ok দিয়ে ঠিক আছে cells of the tapetum possesses dense cytoplasm and generally have more than one nucleus cells of the tapetum possesses dense cytoplasm ঠিক আছে dense cytoplasm আছে tapetumor আৰু more than one nucleus আৰু mononucleate নহয় one এটাতকে বেছি নিউক্লিয়াছ আছে তো কি হ'ব অকল n নহব n বুলি ক'লে অকল ভুল হ'ব হয়তো twice n হ'ব পাৰে হয়তো thrice n হ'ব পাৰে আমাক এটাতকৈ বেছি বুলি কৈছে তো আমি এইখিনি কথা গম পালো এই প্যাৰাগ্ৰাফটো যথেষ্ট ইম্পৰ্টেন্ট ঠিক আছে নেক্সট চাও আমি when the anther is young a group of compactly arranged homogeneous cells called sporogenous tissue occupies the center of each microsporangium so আমি নেক্সট পেজত যেতিয়া ডায়াগ্ৰামটো চাম আৰু ধুনিয়াকে বুজি পাম চাবা when the anther is young মানে যেতিয়া young হৈ থাকে antherটো a group of compactly arranged homogeneous cells বুলি ক'লে মনত পেলাব লাগিব কি sporogenous tissue is homogeneous tissue মানে গম পাইছেনে তো homogeneous tissues বিলাককে কি বুলি কোৱা হয় বা homogeneous cells বিলাককে কি বুলি কোৱা হয় sporogenous tissues বুলি কোৱা হয় আৰু এইবিলাক ক'ত থাকে তোমাৰ যেতিয়া এন্থাৰটো ইয়ং হৈ থাকে সেলস বিলাক কম্পেক্ট হৈ মেলি বনায় কি বনায় homogeneous cells হয় আৰু সেইবিলাকক কি বুলি কোৱা হয় sporogenous tissues বুলি কোৱা হয় ইম্পৰ্টেন্ট কোৱেশ্চন ক'ত পোৱা যায় মাইক্ৰোস্পোৰেঞ্জিয়ামত পোৱা যায় আৰু মাইক্ৰোস্পোৰেঞ্জিয়াম কি আছিলে pollen grain বনাৰ আগৰ ষ্টেজটো য'ত তোমাৰ pollen sex এন্থাৰত এন্থাৰৰ মাইক্ৰোস্পোৰেঞ্জিয়াত pollen sex হ'ব pollen sexৰ ভিতৰত তোমাৰ pollen grains সোমাই থাকিব dehiscence হৈ pollen grains বিলাক ওলাই আহিব ঠিক আছে তো আমি এইখিনি কথা বুজি পালো তাৰ পিছত আমাক দিছে microsporogenesis তোমালোকৰ 2 মাৰ্কছৰ কোৱেশ্চন দিব পাৰে যে what do you mean by microsporogenesis তেতিয়া তোমালোকে কি বুলি ক'ব লাগিব as the anther develops the cells of the sporogenous tissues undergo meiotic division to form microspore tetrads মানে কি হ'ব চাৰিটা microspore tetrads dyads মানে হ'ব দুটা tetrads মানে হ'ব চাৰিটা what would be the ploidy of the cells of the tetradৰ ploidy কি হ'ব এটো তোমালোকৰ কাৰণে কোৱেশ্চন থাকিলে তোমালোকে পাবা যদি ভালকে thoroughly study কৰা হেতু প্ৰশ্নৰ উত্তৰটো পাবা তো আমি নেক্সট পেজত যাম চাবা এতিয়া এইটো very important চাবা very important হয় তোমালোকক ইয়াত ক'ব লাগিব কিছুমান কথা যেনেকৈ আমি পঢ়িলো যে transverse section of a young anther transverse section মানে এটো আমি কোড চোৱা হৈছে মাইক্ৰোস্কোপত চোৱা হৈছে আৰু হেতু কাৰণে আমাৰ কি হৈছে তোমাৰ transverse section মানে তুমি এটা যদি সেলস এটা যদি গছৰ যদি তোমালোকে স্টেম এডাল বা ফুল পাহৰ পৰা যদি মাইক্ৰোস্কোপত এটা কণা লৈ যদি pollen grain লৈ যদি মাইক্ৰোস্কোপত চোৱা কি দেখিবা এনেকুৱা ধৰণৰ দেখিবা এতিয়া চাবা মই ক'বলৈ চেষ্টা কৰিম আমি প্ৰথম পালো এপিডাৰ্মিছ আছিলে ফাৰ্স্ট লেয়াৰ আউটাৰ মোস্ট আমি বাহিৰৰ পৰা চাম হা বাহিৰৰ পৰা ভিতৰলৈ চাম আউটাৰ মোস্ট 2 নম্বৰটো আছিলে এণ্ডোথেচিয়াম যেটো নেকি বাহিৰৰ পৰা আছিলে এইটো আছিলে মিডল লেয়াৰ থাৰ্ড মাইক্ৰোস্পোৰ মাদাৰ সেল একেবাৰে ভিতৰত আছে আৰু আমাৰ
টেপেটাম আছিলে 4th আৰু এটো হৈ গল আমাৰ ইনাৰ মোস্ট ঠিক আছে ষ্টুডেন্টস তো আমি এটা কথা গম পালো যে এপিডাৰ্মিস টো বাহিৰত আছে মই আকৌ এবাৰ লিখি দিছো চাবা এপিডাৰ্মিস ঠিক আছে ৰবা বেছি ওপৰত গৈছে এপিডাৰ্মিস নেক্সট আহিলে আমাৰ এন্ডোথেচিয়াম মিডল লেয়াৰ তাৰপিছত হৈ গ'ল আমাৰ টেপেটাম ঠিক আছে তো এই বস্তুটো আমাৰ হৈছে বাহিৰৰ পৰা ভিতৰলে মই লিখি দিছো চাবা ষ্টুডেন্টস মই লিখি দিছো চাবা এইটো আমাৰ কি হৈছে বাহিৰৰ পৰা ভিতৰলৈ ঠিক আছে তো বাহিৰৰ পৰা ভিতৰলৈ আমি যদি চাবলৈ যাওঁ কি হ'ব এপিডাৰ্মিস এন্ডোথেচিয়াম মিডল লেয়াৰ নেক্সট টেপেটাম ঠিক আছে তো এইটো মনত ৰাখিবা অৰ্ডাৰটো দেই আমি এই ডায়াগ্ৰামটোৰ সহায়ত বুজি পালো যে এপিডাৰ্মিস এন্ডোথেচিয়াম মিডল লেয়াৰ টেপেটাম আৰু মাইক্ৰোস্পোৰ মাদাৰ সেল যেটোক আমি কোৱা হয় এমএমসি সেইটো ক'ত থাকে একেবাৰে টেপেটামৰ ভিতৰত থাকে ইনাৰ লেয়াৰত থাকে ঠিক আছে আৰু হোমোজেনিয়াছ টিস্যুস আমি যেটো কথা কৈছিলো যেটোক আমি স্পোৰোজেনিয়াছ টিস্যু হোমোজেনিয়াছ সেলস বুলি কৈছিলে সেইটো ক'ত থাকে তোমাৰ টেপেটামৰ ভিতৰত থাকে টেপেটামৰ ভিতৰত স্পোৰোজেনিয়াছ টিস্যুস থাকে এই ডায়াগ্ৰামটোৰ পৰা মনত ৰাখিবা এই ডায়াগ্ৰামটো সকলোৱে চেষ্টা কৰিবা প্ৰেক্টিস কৰি কৰি লিখি লিখি ড্ৰয়িং কৰি কৰি প্ৰেক্টিস কৰিবা যদি তোমালোকৰ বিশেষকৈ যদি তোমাৰ চাৰিটা লেয়াৰৰ কথা যদি লিখিবলৈ আহে বা ডিফাইন যদি তোমাক কৰে যে স্ট্ৰাকচাৰ অফ মাইক্ৰোস্পোৰেঞ্জিয়া বা 4 ওয়াল লেয়াৰ্স অফ দা মাইক্ৰোস্পোৰেঞ্জিয়া তেতিয়া তুমি কি কৰিব লাগিব যদি এই ডায়াগ্ৰামটো আঁকি দিয়া তেতিয়া তোমালোকে অকমান এক্সপ্লেনেশ্যন কৰিলেও হ'ব ফুল মাৰ্কস পাবা ডায়াগ্ৰাম মাস্ট বি ড্ৰ কৰিবই লাগিব মনোযোগ দিবা ঠিক আছে তাৰ পিছত চোৱা তলৰটো আমাক যেটো দিছে তলৰটো আমাক দিছে enlarged view of one microsporangium enlarged view এইটো আমি প্ৰথমটো চালো যে ট্ৰান্সভাৰ্স সেকশন অফ এ ইয়ং এন্থাৰ সেকেন্ডটো চালো আমি enlarged view of one microsporangium showing wall layers a mature dehiscent এন্থাৰ তো এটা যদি তোমাৰ যেতে পলেন সেক্সৰ পৰা যেতে এন্থাৰ এটা তোমাৰ ভাঙি ওলাই আহিব যেটা দেখিবলৈ এনেকুৱা হ'ব ঠিক আছে তাৰ পিছৰ লাইনটো আমি চাম as each cell of the sporogenous tissue is capable of giving rise to a microspore tetrad আমি কি গম পালো sporogenous tissue কি কৰিব microspore tetrad বনাব মানে sporogenous tissue টেপেটামৰ ভিতৰত যে থাকে sporogenous tissue পৰা MMC microspore tetrad বা তোমাৰ microspore mother cells বনিব each one is potential pollen or microspore mother cell কি বুলি কৈছে সেইটোকে তোমাৰ এটা মানে ভাল ম্যাচিউৰ পলেন সেক বা pollen mother cell বা microspore mother cell বুলি কৈছে the process of formation of microspores from a pollen mother cell PM through meiosis is called as microsporogenesis এটো এই লাইনটো বহুত ধুনীয়াকৈ মনত ৰাখিবা the process of formation of microspore from a pollen mother cell through meiosis is called as microsporogenesis the process of মই আকৌ এবাৰ কৈ দিছো microsporosis কাক কয় তোমালোকৰ মনত থাকিব লাগিব the process of formation of microspores from a pollen mother cell PMC through meiosis is called microsporogenesis the microspores as they are formed are arranged in a cluster of 4 cells সেই চাৰিটাকে কোৱা হয় microspore tetrad as the anthers mature and dehydrate the microspores dissociate from each other and develop into pollen grain কি বুলি কৈছে anther যেতিয়া mature হৈ যায় pollen sacs dehiscex হয় মানে ভাঙি যায় তাৰ পিছত pollen grain বিলাক ওলাই আহে inside each microsporangium several thousands of microspore pollen grain এটা আমি কি কথা গম পালো যে microspore বুলি ক'লে আমি কি গম পাম আমাক যদি কয় যে what do you mean by microspore আমি তেতিয়াই গম পাম যে এটো আমাক পলেনৰ কথা কৈছে আমাক কিহৰ কথা কৈছে পলেন গ্ৰেইনৰ কথা কৈছে ঠিক আছে ষ্টুডেন্টস তো আমি গম পালো যে আমাক যদি মাইক্ৰোস্পোৰ বুলি কয় তেতিয়া আমি গম পাম যে আমাক পলেন গ্ৰেইনৰ কথা কৈছে ঠিক আছে তো আমি বুজি পালো আৰু প্ৰত্যেকটো মাইক্ৰোস্পোৰেঞ্জিয়ামৰ ভিতৰত থাউজেন্ডস অফ পলেন গ্ৰেইনছ সোমাই থাকে
প্ৰত্যেকটো মাইক্ৰস্পৰেঞ্জিয়ামৰ ভিতৰত থাউজেণ্ডছ অফ তোমাৰ পলেন গ্ৰেইন সোমাই থাকে তো আমি এইটো কথা বুজি পালো যে পলেন গ্ৰেইনৰ ষ্ট্ৰাকচাৰৰ কথা গম পালো আমি মাইক্ৰস্পৰেঞ্জিয়া চাৰিটা ৱালৰ কথা গম পালো প্ৰথমটো আমাৰ কি পালো এপিডাৰ্মিছ ওপৰৰ পৰা বা বাহিৰৰ পৰা এপিডাৰ্মিছ এণ্ডোথেচিয়াম 3 নম্বৰটো আমি পালো তোমাৰ মিডল লেয়াৰ 4 নম্বৰটো হৈ গ'ল তোমাৰ টেপেটাম যেটো আমাৰ ইনাৰ মোষ্ট লেয়াৰ আৰু টেপেটামৰ ভিতৰত আমাৰ কি থাকে তোমাৰ আমি কি পাইছিলো স্পোৰোজেনিয়াছ টিস্যুছ থাকে আৰু স্পোৰোজেনিয়াছ টিস্যুৱে কি বনায় তোমাৰ মাইক্ৰোস্পোৰোচিছ তোমাৰ আমাৰ মাইক্ৰোস্পোৰ টেট্ৰেড বনায় স্পোৰোজেনিয়াছ টিস্যুৱে আমি ইমানখিনি কথা গম পালো এতিয়া আমি চাম যে হোৱাট ডু ইউ মিন বাই পলেন গ্ৰেইন আকৌ মই ক'ব বিচাৰিছো 3 মাৰ্কছ কুৱেশ্যন মই য'ত এনেকে মাৰ্ক কৰি দিম এইকেইটা বস্তু মনত ৰাখিবা তাৰ বাহিৰে বেলেগৰ পৰা নাহে ঠিক আছে ষ্টুডেণ্টছ তো চাবা পলেন গ্ৰেইন তাৰ আগতে মই মোৰ নোটছৰ পৰা তোমালোকক মোৰ দুটামান কথা ক'ব বিচাৰিম চাবা শুনিবা তো আমি এতিয়া প্ৰথম কথা আজি আমি পঢ়িলো যে প্ৰি-ফাৰ্টিলাইজেশ্যন আমি প্ৰথম পঢ়িলো আজি প্ৰি-ফাৰ্টিলাইজেশ্যন তো আমি চালো যে স্ট্ৰাকচাৰ এণ্ড ইভেন্টছ several structural and hormonal changes lead to formation and development of the floral primordium আমি এখিনি কিতাপতো পঢ়িলো inflorescence is formed that bears floral buds and then flowers in flowers androecium and gynoecium differentiate and develops in which male and female gametes are produced আমি গম পালো যে androecium male gamete gynoecium female gamete তাৰপিছত stamen macrosporangium and pollen grains stamen কি পালো আমি it consists of two parts filament long and slender stalk anther bilobe structure at terminal with each other bilobe structure anther bilobe structure at terminal with each lobe having two theca that is they are diathecous so anther is diathecous the bilobe nature of an anther is very distinct in the transverse section of the anther. The anther is a four-sided tetragonal structure consisting of 4 microsporangia located at the corners. আমি পঢ়িলো এতিয়া 2 in each lobe. The bilobe nature of an anther is very distinct in the transverse section of the anther. The anther is a four-sided tetragonal structure consisting of 4 microsporangium. ঠিক আছে? The microsporangium develop further and become pollen sacs. মই কি বুলি ক'লো মাইক্ৰোস্পোৰেঞ্জিয়ামে ডেভেলপ হৈ মেলি তোমাৰ পলেন সেক্স বনে গৈ এইখিনি নোটছ তোমালোকে আমাৰ চেপ্টাৰটো শেষ হোৱাৰ পিছত পিডিএফ ফৰ্মেটত প্ৰত্যেককে পাই যাবা আৰু বহুত ধুনীয়া মই পঢ়ি থাকোতে যিখিনি নোটছ বনাই পঢ়িছিলো সেইখিনি নোটে তোমালোকক ডেলিভাৰ কৰিব চাইছো তো সেইখিনি আশা কৰিছো তোমালোকে ভাল পাবা ক্লাছটো আমাৰ চেপ্টাৰটো শেষ হোৱালৈকে মনোযোগ ৰাখিবা ধৈৰ্য ৰাখিবা ক্লাছটো শেষ হোৱালৈকে এইখিনি নোটছ তোমালোকে পাবা আৰু মই গ্যাৰান্টি দি ক'ব পাৰো যদি নোটছ খিনিও পঢ়া অকল এনচিআৰটি নপঢ়াকে যদি নোটছ খিনিও পঢ়ি যোৱা তুমি বায়োলজিত 95 ৰ ওপৰত গ্যাৰান্টি পাবা মই এইটো লিখি দিব পাৰিম মানে ঠিক আছে ষ্টুডেন্টস কিন্তু কি কৰিব লাগিব নোটছ বিলাক মনোযোগেৰে পঢ়িব লাগিব আৰু তোমালোকৰ কামো হৈছে এটাই পঢ়া তো মনোযোগেৰে যদি পঢ়া গ্যাৰান্টি ভাল মাৰ্কস পাবা বা এইখিনি নোটছে তোমালোকৰ নিট ওৰিয়েন্টেড এক্সামত বা এন্ট্ৰেন্স ওৰিয়েন্টেড এক্সামতো বহুতখিনি সহায় কৰিব বাৰু যাই কি নহওক তাৰ পিছত চোৱা structure of microsporangium in a transverse section a typical microsporangium appears near circular in outline আমি পঢ়িলো it is generally surrounded by 4 wall layers আমি পঢ়িলো আকৌ পঢ়ি দিছো মই epidermis endothecium middle layer function of protection and help in dehiscence of anther to release pollen ঠিক আছে tapetum কি হয় nourishes the developing pollen grains sporogenous tissues আমি sporogenous tissue কথা কলো মই এটা ডেফিনিশন বনাই দিছো চাবা a group of compactly arranged homogeneous cells which occupies the center of each microsporangium when the anther is young ঠিক আছে microsporogenesis the process of formation of microspores from a pollen mother cells PMC through meiosis is called as microsporogenesis meiosis মানে কি বুলি কবা তোমাৰ mitosis মানে হৈছে তোমাৰ equational division আৰু meiosis মানে হৈছে reductional division ঠিক আছে reductional division মনত ৰাখিবা students ঠিক আছে formed microspores are arranged in a cluster of 4 cells the microspore tetrad as the anther mature and dehydrate the microspores dissociated from each other and developed into pollen grains তো আমি pollen grains কেনেকে বনে আমি সেইখিনি লৈকে পঢ়িলো তো আমি এতিয়া পঢ়িবলৈ বাকি আছে যে pollen grainৰ পৰা আমাৰ পঢ়িবলৈ বাকি আছে students ঠিক আছে তো pollen grainৰ আমি থুলমূল এটা ডেফিনিশন পঢ়ি ৰাখো আমি নেক্সট পেজৰ পৰা নেক্সট ক্লাছত কন্টিনিউ কৰিম এতিয়া আমি এটা কথা চাব বিচাৰিছো চোৱা মই এটা বস্তু চাই লৈছো ৰবা না pollen grainটো আমি নেক্সট ক্লাছত পঢ়িলে বেছি ভাল হ'ব তথাপিও মই pollen grainৰ পৰা এই পেজটোৰ অকমান ইন্ট্ৰোডাকচন এটা
জাস্ট দি ৰাখিছো pollen grain. The pollen grains represent the male gametophytes. এখিনি আমি গম পালো. If you touch the open anthers of hibiscus or any other flower, you would find deposition of yellowish powder pollen grains on your fingers. যদি তোমালোকৰ ঘৰত জবা ফুল আছে, জবা ফুলৰ যদি ফুলপাত তোমালোকে ছিঙি লৈ এডাল যিডাল আমাৰ ৰছীৰ নিচিনা এডাল থ্ৰেড পাবা, যেটো আমি পঢ়ি গলো অলৰেডি কিন্তু ঠিক আছে কি হয় কি কথা তোমালোকে নিজে অলপ সার্কুলেট কৰা ব্ৰেইনত যেটো থ্ৰেড লাইক স্ট্ৰাকচাৰ ওপৰত গৈ সৰু সৰু গুটি গুটিৰ কণা নিচিনা হালধীয়া হালধীয়া থাকিব যদি তুমি চুই দিয়া হাতত yellowish বালিৰ নিচিনা পাউডাৰ ফৰ্মত কিছুমান লাগি আহিব আৰু সেইবিলাকে হৈছে কি pollen grain আৰু যদি তোমালোকে মাইক্ৰোস্কোপত চোৱা কেনেকুৱা স্ট্ৰাকচাৰ দেখা পাবা আমি আকৌ নেক্সট ক্লাছত পাম ঠিক আছে তাৰ পিছত sprinkle these grains on a drop of water taken on a glass slide and observe under a microscope. You will really be amazed at the variety of architecture, sizes, shapes, colors, designs seen on the pollen grains from different species. Scanning electron micrographs of a few pollen grains. So pollen grains bilak dekhibole kenekwa hoy soa. Pollen grains bilak dekhibole kenekwa dhoroner hoy soa. Thik ase? So ami next class ot porhim pollen grainor pora. Thik ase students? এইখিনি পা আমাৰ 5 মার্কস কোয়েশ্চন অহা বেছি স্টার্ট হবো আমি পঢ়া আৰম্ভ কৰিম pollen grain ঠিক আছে pollen grain তো আমি নেক্সট ক্লাছত আৰম্ভ কৰিম pollen grainৰ পৰা আমি নেক্সট ক্লাছত আৰম্ভ কৰিম ঠিক আছে ষ্টুডেন্টস মই আশা কৰিছো পঢ়িলে তোমালোকে ভাল পালা আৰু বায়োলজি বস্তুটো এনেকুৱা বায়োলজি সাবজেক্টটো এনেকুৱা তোমালোকে কি কৰিব লাগিব নিজে চেষ্টা কৰিব লাগিব আৰু কি কৰিব লাগিব তোমালোকে লিখি লিখি প্ৰেক্টিস কৰিব লাগিব নোটস বনাব লাগিব মইতো নোটস প্ৰভাইড কৰিমে কিন্তু তোমালোকে পঢ়ি পঢ়ি যেটো বস্তু বুজি নোপোৱা বাৰে বাৰে পঢ়ি বা তোমালোকে এতিয়া যদি কনসেপ্ট বুজি পোৱা নাই উপায় নাই এক্সাম ওৰিয়েন্টেড মুখস্থ কৰিব লাগিব লিখি লিখি মুখস্থ কৰিব লাগিব আৰু তাৰ পিছতহে তোমালোকে লাভৱান হবা মই কি কৈছো মই যেনেকৈ এবাৰ পঢ়াই দিলো নোটস মই তোমালোকৰ যিখিনি হ্যান্ডরিটেন নোটস পিডিএফ পাবা সেইখিনি অলৰেডি মই মুখেৰেও কৈ গৈছো তোমালোকে যদি বেছি স্মার্ট হয় তোমালোক ডেফিনেটলি স্মার্ট স্টুডেন্ট তোমালোকে মোৰ কথাখিনি শুনিও তোমালোকে মই কি লিখি থৈছো সেইখিনি তোমালোকে আয়ত্ত কৰিব পাৰিবা আশা কৰিছো মই ক্লাসটো কৰি ভাল পালা আমি নেক্সট ক্লাসত লগ পাম আমি pollen grainৰ পৰা পঢ়িম বহুত ইন্টাৰেস্টিং আৰু pollen grainৰ এইখিনিত এই পেজটোত কমসে কম 15ৰ পৰা 20টা এমসিকিউ কোৱেশ্চনছ বনে 15ৰ পৰা 20টা এমসিকিউ কোৱেশ্চনছ বনে এই প্যাৰাগ্ৰাফটোত নিটৰ কাৰণে বহুত ইম্পৰ্টেন্ট এক্সাম ওৰিয়েন্টেড 2 মার্কস 5 মার্কসৰ কোৱেশ্চন আমাৰ আৰম্ভ হৈ যাব এতিয়া আমি নেক্সট ক্লাসত এইখিনিৰ পৰা পঢ়িম তো ধন্যবাদ থাকিল তোমালোকক ফৰ পেশেন্স হিয়াৰিং আৰু এটাই কথা কম যে ক্লাসটো তোমালোকে কৰি প্ৰথমৰ পৰা বৰ নোপোৱা বৰ পালেও বায়োলজি সাবজেক্টটো এনেকুৱা কেতিয়াবা ইন্টাৰেস্টিং কেতিয়াবা বোৰিং আৰু মই আশা কৰিছো বৰ পালেও তোমালোকে ধৈৰ্য ধৰিবা আৰু ভালকে পঢ়া শুনা কৰিবা আৰু সকলোৱে বোৰ্ড ফালিব লাগিব কিন্তু আমাৰ মটো এটাই we have to rock the board exam মানে কি আমি বোৰ্ড ফালিব লাগিব আমি বোৰ্ড ফালিবই লাগিব বুজি পাইছা ঠিক আছে বোৰ্ড মানে আমাৰ এখন বোৰ্ডৰ কথা কোৱা নাই বা আমাৰ লিখা বোৰ্ডৰ কথা কোৱা নাই আমাৰ বোৰ্ড এক্সাম আমি বোৰ্ড এক্সাম ভালকে দিব লাগিব আৰু বোৰ্ড ফালিব লাগিব ঠিক আছে তো ইমানখিনি আছিল ধন্যবাদ আমি নেক্সট ক্লাছত লগ পাম গুড বাই